Namaskar, sagatam janaisu mor aina TV dilai apnaluk sokoluke akha koru sokolu bahut besi bhale ase aru mor bortoman bute besi bhal egedin ekebar video dibo pora nai asalte apnaluk class video disilu ভাগিনটো যেতিয়া জন্ম হৈছিলে নার্সিং হোমত কেজি নার্সিং হোমত তেতিয়া হৰুকে ভিডিওটা কৰি পিনি আপোনালোকৰ মাজলৈ এৰিছিলোঁ আৰু তাৰ পাছত ভিডিও একেবাৰে কৰা হোৱা নাই তাত 3 দিন থাকিলোঁ 3 দিনৰ পিছত আমাক ৰিলিজ দিলে আৰু আহিলোঁ ঘৰলৈ বাইদেউ হেতক একেবাৰে আমাৰ ৰুমলৈকে লৈ আহিলোঁ কেদিনমান থাকিবলৈ বুলি তাৰ পাছত 3 দিন আমাৰ ৰুমটো থাকিলে হে 3 দিনৰ পিছত আমি মানে ডক্টৰৰ ওচৰত দেখুৱাবলৈ বুলি নিছিলোঁ ভাগিনক তাৰ পাছত ডক্টৰৰ ওচৰত কলে যে হালধিয়া পৰিছে বেবিটো জয়েন্টিছটো বাহিছে লড়া লৈকে আপোনালোকে জুহাট মেডিকেললৈ লৈ যাওক আৰু আমি হেনাখন লড়া লৈকে জুহাট মেডিকেললৈ নিবলগীয়া হল তাক যেহেতুকে জয়েন্টিছটো বহুত বেছি বাহি আছিলে তাত গৈ টেষ্টেছ কৰিলে আৰু টেষ্টেছ কৰাৰ পাছত গম পালো যে 26 পইণ্ট কিমান বাহি আছে মই ভিডিও কৰা নাছিলোঁ পিছে সেই সময়ত কাৰণ কাৰবা যেতিয়া ঘৰৰ কাৰবা যেতিয়া বেমাৰ হৈ থাকে বা কিবা এটা হৈ যায় পটককে গম পাই যাওঁ যে এনেকুৱা এটা হৈ গৈছে বুলি সেই সময়ত ভিডিও কৰিবলৈ মানে ভাবি নাহে মানে সেইটো সময়ত আৰু ভালো নালাগে যিহেতুকে বেমাৰ আজাৰৰ কথানো মই কি ভিডিও কৰি দি থাকিম সেইবাবে মই এদিন একেবাৰে ভিডিও দিয়া নাই আৰু মেডিকেলত 5 দিন থাকিবলগীয়া হ'ল 5 দিনৰ পিছত ৰিলিজ দিলে প্ৰথম দিনা যেতিয়া আমি তাক ভৰ্তি কৰিছিলোঁ জুহাট মেডিকেলত তাত 26 পইণ্ট কিমান আছিলে আৰু তাই লগালগ ট্ৰিটমেণ্ট দিয়া হৈছিলে আৰু আইচিইউত ভৰোৱা হৈছিলে তাৰ পাছতে পিছদিনাখন আকৌ এটা ৰিপৰ্ট আহিলে মানে টেষ্ট কৰি পিনি ৰিপৰ্টটো আহিছে আৰু তেতিয়া 14 পইণ্ট কিমান মানে বহুত কণ কমি গ'ল আৰু তেতিয়া অলপমান মনটো ভাল লাগিছিলে যেতিয়া আমি প্ৰথম দিনা ভৰ্তি কৰিছিলোঁ সেইদিনা আমাৰ বহুতেই বেছি বেয়া অৱস্থা বেয়া মানে বাইদেউ আৰু মোৰ ভিনদেউৰ আমি তিনিজনে গৈছিলোঁ প্ৰথমতে আমি চাৰিআলিত দেখুৱাবলৈ গৈছিলোঁ ডক্টৰৰ ওচৰত ইন্টু শইকীয়া ছাৰৰ ওচৰত তাত গম পালোঁ যে তাৰ জয়েণ্টিছটো বহুত বেছি বাঢ়ি আছে আৰু তালৈ নিয়াৰ পাছত সেয়া 26 পইণ্ট কিমান হ'ল আৰু তেনেকৈ তেনেকৈ 5 দিনৰ পিছত বহুতকণ কমলৈ আহিলে 11 পইণ্ট কিমানলৈ তেতিয়া আমাক ৰিলিজ দিলে আৰু আহিলে মই দুৰাতি থাকিলোঁগৈ তাত অকণমান সেইকেইদিন কষ্ট হ'ল আৰু টোপনি খতি যিহেতুকে এদিন টোপনি খতি কৰিলে কিমান দিনলৈ মই মানে গা চাবোৰ বেয়া লাগি থাকে আপোনালোকে যিহেতুকে গম পায়েই আৰু এতিয়া বৰ্তমান বহুতেই ভাল আহিলোঁ মানে আমি 5 দিনৰ পিছত আহি এতিয়া বাইদেউহেঁতো ভাল বেবীটোও ভাল আৰু মই এইকেইদিন ভিডিঅ' দিয়া নাই মানে কৰিব পৰাই নাই আচলতে আমাৰ ঘৰৰ কামো লাগি আছে যিহেতুকে তালৈও মই যাবলগীয়া হৈছে লগতে অংকিতকো স্কুললৈ অনা নিয়া কৰি আছোঁ সেইবাবে সময় নোহোৱা হৈছে মানে মিলাবই পৰা নাই আচলতে ভিডিঅ'টো কৰোঁ বুলি ক'লে কৰিব পাৰোঁ কিন্তু যিহেতুকে ৰাতিপুৱাৰ পৰা কাম বনখিনি কৰি মেলি মানে কোনটো সময়তনো মোবাইলটো ধৰি মই ভিডিঅ'কণ কৰিম সময় হোৱা নাছিলে সেইবাবে মই ভিডিঅ' কৰা নাছিলোঁ আৰু আজি ভাবিছোঁ ভিডিঅ' এটা কৰোঁ এতিয়া পিছে 12টা বাজিলে আৰু এতিয়া মই ওলাই মেলি আছোঁ য'ত ঘৰৰ কাম কৰি আছে তালৈ যাম কাছাজান বামুণ গাঁও আৰু আজি অংকিতক স্কুললৈ নিয়া নহ'ল তাৰ গাটো বহুতেই বেছি বেয়া আজি ৰাতিৰ পৰা গাটো গৰম গৰম হৈ আছিলে ৰাতিপুৱা বমি চমিও কৰিছে এতিয়া নিম বাৰু মই প্ৰথমতে ঘৰৰ কাম কৰাখিনি চাই আহোঁগৈ তালৈ যাবলৈ বুলি বাপেকে অথনি পৰা চিঞৰ-বাখৰ কৰি আছে তুমি যোৱা এতিয়ালৈকে যোৱা নাই ইমান দেৰি অৱশ্যে তাত শাহুমা আছেই খুৰীহঁতৰ ঘৰতে আছে কাম চাম চাই আছে তথাপিতো মোক মানে যাবলৈ কৈ আছে লগতে বস্তু দুটামান লাগে কিবা নট লাগে কিবাকিবি লাগে আৰু ঘৰৰ কাম যিহেতুকে কৰি আছে তালৈ যাম এতিয়া তাৰপাছত আহি পিনি তাৰপৰা আহি পিনি অংকিতক লৈ যাম ইন্দু শইকীয়া ছাৰৰ ওচৰলৈকে য'ত আমি বাৰ ল'ৰাটো দেখাইছিলোঁগৈ আৰু আমাৰ অংকিতক জন্ম হোৱা পৰা বুলি সেইজন ছাৰৰ ওচৰতে দেখুৱাই আছোঁ আৰু বেলেগ ডক্টৰৰ ওচৰতো দেখুৱাইছোঁ কিন্তু জন্ম হোৱা 10 দিনৰ পিছতে আমাৰ অংকিতক সেই ইন্দু শইকীয়া ছাৰৰ ওচৰতে দেখুৱাইছিলোঁ আৰু ছাৰজন বহুতেই বেছি ভাল আৰু দৰৱবোৰো বহুত ভাল ভাল দিয়ে তো সেয়া তাৰপৰা আহি লওঁগৈ তাৰপাছত যাম অংকিতক দেখুৱাবলৈ আৰু ভিডিঅ'টো মই এতিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষত জনাব ভিডিঅ'টো চাই আপোনালোকে কেনে পালে আৰু ঘৰৰ কাম লাগি আছে যিহেতুকে তাকো আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম তেনেহ'লে চাই থাকিব আৰু লগতে যেতিয়া আমি মেডিকেলত আছিলোঁ আমাৰ বাইদেউ ল'ৰাটোক যেতিয়া আই চি ইউত ৰাখিছিলে তেতিয়া মই অকণমান মনে মনে ভিডিঅ' ক্লিপ এটা ৰাখিছিলোঁ বহুত বেছি নহয় একদম অকণমান সেই ভিডিঅ' ক্লিপটো মই আপোনালোকক এতিয়া দেখুৱাই দিছোঁ আপোনালোকে চাই লওক আৰু তাৰপাছত মই যাম আৰু যিমানখিনি পাৰোঁ আজি ভিডিঅ'টো দেখুৱাই থাকিবলৈ চেষ্টা কৰিম তেনেহ'লে চাই থাকক ভিডিঅ'টো হেল্ল' এতিয়া যাবলৈ বুলি ওলাই মেলি লৈছোঁ হেলমেটটো লগাই লৈছোঁ যিহেতুকে হেলমেটটো লগাব লাগিব পটককৈ যদি পুলিচ চুলিচ পাই যাওঁ তেতিয়া দিগদাৰ হৈ যাব তো
ঠিক আছে তেনে হলে চাই থাকক ভিডিওটো আপোনালোকক যিমানখিনি পাৰো সিমানখিনি দেখুৱাই থাকিম এতিয়া গৈ থাকো একেবাৰে তাত গৈ আপোনালোকক লগ পাই আছো চাই থাকিব তেনে হলে ভিডিওটো সম্পূৰ্ণকে ইয়া আহিছো দোকানলে কোনো নাই নাই দোকানত মাটি দিয়কচোন দোকানত সোমাইছো আৰু মিষ্টি কেইজনৰ কাৰণে শিখৰ লৈ যাওঁ যিহেতুকে তেওঁলোকক শিখৰ লাগে সেইবাবে শিখৰ দুটা লৈ যাওঁ ইয়াতে সোমাইছো এতিয়া তাৰপিছত যাম এতিয়া আহি পাই গ'লোহি আৰু প্ৰথমতে এতিয়া সোমাই লওঁ খুৰীহঁতৰ ঘৰতে মা ইয়াতে আছেনে এনে কামৰ জেগাতে আছেগৈ নাজানো বাৰু আহি আছোঁ এতিয়া খুৰীহঁতৰ ঘৰলৈ স্কুটিখন বাহিৰতে ৰাখিলোঁ আপুনি আৰু এতিয়া আহিলোঁ মই ঘৰ বনোৱাৰ জেগালৈ এয়া আমাৰ ঘৰ বনাই থকা হৈছে প্ৰায় হৈছেগৈ আৰু অলপমান কাম বাকী আছে আৰু টিং কাইলৈ পৰহিলৈ মানে লগাব চাগে ঠিক ঠাক কৰি আছে বাৰু এইফালে এয়া চলিং পাৰি থোৱা আছে ইটা দি থোৱা আছে আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিছোঁ অলপ অলপ কৰি এয়া চাওক এইটো হৈছে মোৰ ৰুম আপোনালোকক এতিয়া এনেকৈ দেখাইছোঁ পাছত যেতিয়া ভালদৰে বনাই কৰি হৈ যাব তেতিয়া আৰু ভালদৰে দেখুৱাম এইফালে দুখন খিৰিকী থাকিব আৰু এইটো হৈছে আমাৰ মাজৰ ৰুম মানে যিটো আমি পটি কৰিম বুলি ভাবি আছোঁ আৰু এইফালে এয়া গোটেই ৰদ থৈ দিয়া আছে এইটো ৰুমত যিহেতুকে টিঙৰ ব্যৱস্থা কৰি থকা হৈছে মানে টিং আনি থোৱা আছে বাৰু এইখিনি কৰি থকা হৈছে ৰথৰ কাম আৰু এইফালে এইটো হৈছে আমাৰ পাকঘৰ পাকঘৰ বনিব মানে এতিয়ালৈকে সম্পূৰ্ণ হোৱাই নাই কাম লাগি আছে ইটা জাপি আছে আৰু ওপৰৰ কাম কৰি আছে অকণ অকণ আপোনালোকক দেখুৱাই দিছোঁ যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া নিশ্চয় আপোনালোকক ভিডিঅ' দিম সেয়াই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিছোঁ আৰু এতিয়া অলপমান আপোনালোকক আমাৰ আগফালৰ পৰিৱেশটো দেখুৱাই দিওঁ এইখন হৈছে আমাৰ গেটখন এইফালে দিয়ে সোমোৱা হ'ব আৰু এইফালে ৰাস্তাৰ কাষত থাকিব মাৰ ৰুমটো আৰু সিটো ছাইডে থাকিব মোৰ ৰুম মাজতে পৌতিক আৰু বাৰাণ্ডা হ'ব আৰু এইটো হৈছে পাকঘৰটো এনেকৈ থাকিব আৰু আৰু এইজোপা হৈছে আমাৰ জিকা নতুন মাটিত হোৱা আৰু কালি এটা জিকা লাগিছিলে সেইটো ছিঙি পিনি নিলোঁ খুৰীহঁতকে দিলোঁ এটাহে লাগিছিলে সৰু আৰু এইফালে পুলি কেইটামান ৰুই থোৱা আছে কিন্তু ছাগলীবোৰ সোমাই গোটেই পাতবোৰ খাই পেলাইছে এইফালে মায়ে পুলিবোৰত গোবৰ দি আছে আৰু লগতে এয়া ইটাবোৰ মানে অকণমান হেৰি হৈ আছে সেইটো কাৰণে ওচৰলৈ চপাই চপাই দিছে আৰু এইবোৰ দুটামান মই পুলি লগাইছিলোঁ আগতে আপোনালোকক দেখুওৱা হোৱা নাই বাৰু যিহেতুকে বৰ এটা ভিডিঅ' কৰা হোৱা নাই আৰু ইয়াতে মই পাইন পুলি এইখিনি আপোনালোকক যেতিয়া মই আনিছিলোঁ নাৰ্চাৰী এখনৰ পৰা ওচৰৰ সেই তেতিয়া মই আপোনালোকক ভিডিঅ' এটা দি থোৱা আছে আপোনালোকে চাব পাৰিব যদি নাই চোৱা তেনেহ'লে মই লিংকটো আপোনালোকক দি দিবলৈ চেষ্টা কৰিম ডেছক্ৰিপশ্যনত গৈ আপোনালোকে লিংকটোত চাব পাৰিব গৈ পিনি আৰু এইটো হৈছে জবা পাইন পুলি এনেকৈ কিবাকিবি লগাই থোৱা আছে আৰু এইটো দেখিছেনে ছাগলীয়ে খাই পেলোৱাৰ পিছত মানে বাঢ়ি যোৱা নাই আৰু পুলিটো মৰিও যোৱা নাই বাচিয়ে আছে কিন্তু মানে ছাগলীয়ে খোৱাৰ পিছত ওলোৱা নাই মানে ভালকৈ আকৌ পাতবোৰ প্ৰথমতে বহুত ধুনীয়াকৈ ওলাইছিলে আৰু ছাগলীয়ে খাই দিয়াৰ পিছতহে হোৱা নাই আৰু এইটো হৈছে আম পুলি এইটো মই যোৰহাট যাওঁতে যোৰহাটৰ পৰা কিনি আনিছিলোঁ আৰু এইফালে আছে দুটামান পুলি ফুলৰ পুলি এনেকৈ ঢেৰ কিবাকিবি আছে কঁঠাল পুলি বৰষুণ দিছে বৰষুণ আৰু এইটো হৈছে আমাৰ পুখুৰীটো এইফালে গোটেই ছাগলী সোমাই আছে এইফালে দুটা পুলি দিয়া আছে বাৰু মধুৰি আম পুলি মানে যাওঁগৈ এইফালে আমাৰ বাৰীখন এইফালে কাম লাগি আছে ঘৰৰ কাম বৰ্তমান এনেকৈ আমি সৰুকৈ বনাই আছোঁ পাছলৈ যদি পাৰোঁ ভালদৰে বনাম আৰু ইমান বৰষুণ দি দিলে সেইকাৰণে এইখিনিত আহি পিনি ৰৈছোঁহি আৰু আমাৰ যিহেতুকে ঘৰত টিং লগোৱা হোৱা নাই ভাজ কৰি টিং লগোৱা হোৱা নাই সেইবাবে আহি মই এয়া গছ তলৰ তলতে ৰৈছোঁহি বৰষুণ বেছিকৈয়ে দিছে যামগৈ আৰু বৰষুণটো এৰিলে আৰু এতিয়া 3:30 বাজিলে
jamge aru bahut samoy hol borokhon tokon mane erok tar pisot jamge. Hello everyone, ghor ahi pai golu hi ekebare titi buri ahisu. Asolte tat thakonde borokhon disile aru borokhon tu rakhibo rakhibo boli bhabi asilu mane borokhon tu norokhai hol aru lastot bhabilu rakhi thakila nohobo bahut time hoi gol 5ta baji bole samoy holge aru tya ahi paisu hi. Aru ahi pai mu ki hol mane scooty khon moi standal pelalu boli ekdam scooty khon eirisu moja ase ekdam moi thap ke hoi boisu aru ekhon rakhai thoa bike khonot helmet tu mairisu pura. Ya phale ya tel ulai poi ase ekdam pura gundhai ase enka beka hoi pini gute khon pela dibologia hol moi standal asolte dilu boli bhabilu standal diai nasilu ki mane matha tu gorome hose na ki ene gom na pao aru ei phale titi bui aisu gute khon titi ase bu. Aru etia palohi ei kane sane duk palu yo kanhul ju tate pindhi asilu aru gakhi tu nila niki aru hahumai di pathi ase goru gakhi ongkitor babe. Baru kau seiman pisau lah tapi ahili nopo ini ghor ya hi mau isohi. Asal tuh duduk istendal lagi, muka tuh nahan. Istendal di lebeli bahwi lo, istendal dia nasi lo baru. Bayu lo hi, angkit hulen ya ma. Hulen. Ayah ma tiklat tuh apa ya sih? Apa nalkan tikul? Tikul. Ama bukul. Ma titi asal nasi. Itu main bos tuh bahkan lo kalau itu nampaknya lebih kaya banget naga bahagia dong. Jika saya tenang lebih bahagia kan lo, tapi sudah kau menang itu lebih. Hello everyone, good evening. Efale amilo ya subeta, ama pusu koli. Di pusu koli tuh apa sih? Mati dia? Hello. Efale atwa tuh itu asa, mana ama orang kita di kuya saja. Jangan aja lagi. Kita ama beta harpa ya sih na. Dindin kita ya sih. Dini dini kita ya sih. Tidak aku tuh kayak enak enak aku tuh kayak aku. Kita asal kita bagi. Cina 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 mana putu kali putu kali. Ama kita morong di bawah deh sobe. Ama pusi tuh morong di bawah akibat di bawah dini dini ho jadi bal balon. Aku habis tuh aja video tuh mau imanote hek kalu beli aku kalu aja video tuh pelan saya olok olok hal balik. Jadi kalau lagi lihat nanti like atau komen tapi jangan beli napa hari bo. Aku jadi yakin deh kudu bantu tuh viewers supaya saya semua video di channel please channel subscribe boleh bo. Lewat deh. Aku rasa kabinet kan tuh sesuai waktu itu buat jadi boleh nonton nonton video kamu apa lagi. Aku lihat kau hunkal apa lagi bo. Aku komen tuh. Kau ibu kinde udah kamu halal lagi bo. Aku mau betul lu halal lagi bo. Terima kasih. Aku loh aku kuno ya tanah tuh video hari apa lagi kalau buat putih sedih ya. Aku loh. Bye bye. Bye bye. Angin dia tak ada kasih.
ঠিক আছে আহিছে তেনে হলে আজিলৈ আকৌ পুনৰ এটা নতুন ভিডিঅ' লগ পাম।